Hello everyone, good morning. মোৰ নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। একেদিন ভিডিঅ' বহুত লেট কৈ দি আছোঁ বিশেষ কাৰণত, পিছত জনাম বাৰু কি কাৰণত। আৰু এতিয়া ৰাতিপুৱা কাম বনখিনি কৰি মেলি আজৰি হয়, গৰম পানীও খালোঁ আৰু গা মূৰ ধুই ধুনীয়াকৈ কাপোৰ চাপোৰ পিন্ধি ৰেডি হ'লোঁ। আৰু এতিয়া গৰম পানী খোৱা অলমষ্ট 1 ঘণ্টা হৈ গ'ল। ৰাতিপুৱা গৰম পানীখিনি খাওঁৱে মই খালী পেটত। তাৰপিছত নেক্সট ষ্টেপটো হৈছে মই গৰম গাখীৰ আৰু বিস্কুট দি খাওঁ। তো এয়া বিস্কুট আৰু গাখীৰ তিয়াই লৈছোঁ পূৰা। এয়া গৰম গাখীৰ আৰু বিস্কুট খাবলৈ। এতিয়া এইখিনি খাই হোৱাৰ পিছত তাৰপিছত আকৌ মোৰ ৰুটিন বেলেগ হয়। আজি যেনিবা বেছিভাগ কাম মিষ্টাৰে কৰি দিলে, ঘৰ সাৰা বা কাপোৰ ধোৱা সেই কামখিনি তেওঁৱে কৰিলে। মই আজি ৰাতিপুৱা সোনকালে শুই উঠি ভাত খোৱা বাচনকেইটা মাজি তাৰপিছত গা ধুই আহিলোঁ। যিহেতু তেওঁ উঠা নাছিলে বিচনাৰ পৰা, সেইকাৰণে মই ঘৰ চৰ সাৰা নাছিলোঁ। আৰু মানে মই বিচনা ঠিক নকৰাকৈ বাহিৰ ঘৰ একেবাৰে নাখাওঁ, সেইটো মোৰ অভ্যাস। আৰু মানে গা ধোৱাৰ পিছত মানে ঝাৰু পাত লাৰি পেলাই আকৌ ভগৱানৰ মন্দিৰত নাযাওঁ বা তেনেকুৱা, যাৰ যিটো অভ্যাস সেইটো কথা। তো কামখিনি বাকী মই যিহেতু আগতীয়াকৈ গা ধুই আহিলোঁ, সেইকাৰণে ঘৰ সাৰা, ঘৰটো যিহেতু পিছতহে ঝাৰু দিয়া হৈছে, আমাৰ বেডৰুম বা তেনেকুৱা। তাৰপিছত মিষ্টাৰে মানে সিমানখিনি কৰিলে। মই বিচনাখন ঠিক কৰি দিলোঁ, ঘৰ ঝাৰু দিয়া আৰু কাপোৰ ধোৱা কামখিনি কৰিলে। সেইকাৰণে মই অকণমান সোনকালে আজৰি হয় গৰম পানী খাই আৰু এতিয়া গাখীৰ আৰু বিস্কুট খাব লৈছোঁ। তাৰপিছত মোৰ টেবলেট খাবলৈও আছে। তাৰপিছত আকৌ 11-12টামান বজাত বেলেগ কিবা খাম। তাৰপিছত 1:30মান বজাত ভাত খাওঁ, দুপৰীয়া ভাতটো 1:30মান বজাত খাওঁ। তাৰপিছত বাকী সিমানখিনি। আজিৰ দিনটোত কি কৰোঁ কি নকৰোঁ দেখাই থাকিম। আৰু আমাৰ নতুনকৈ খেতি কৰিছে দেই, সেইখিনি আপোনালোকক দেখাম। আজি ধুনীয়াকৈ মাটি আৰু সাৰখিনি মিলাই থৈছে, কাইলৈ চাগে গুটিখিনি সিঁচিব। মানে পালেং, তাৰপিছত মূলা শাক দিব দিছোঁ, পালেং শাক দিব দিছোঁ আৰু ধনিয়া, যিমানখিনি মাটিখিনি আতে আৰু সিমানখিনি বস্তু দিব দিছোঁ। তো এতিয়া এইখিনি মই খাই লওঁ, তাৰপিছত অলপ বহি টিভি চাম, আৰাম কৰিম আৰু অকণমান ৰ'দতো বহিম চাগে। আৰু মই গাখীৰ খোৱাৰ আগতে ফাৰ্ষ্ট মেকুৰীজনীক খুৱাই লওঁ, আমাৰ মেকুৰী পোৱালিটোক, কাৰণ তাই ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলে, খুব চিঞৰি আছিলে। তাৰপিছত মই তাইক গাখীৰ খুৱাই দিলোঁ। তাৰপিছত এতিয়া তাইক যিহেতু খুৱাই দিলোঁ, তাৰপিছত ভাবিছোঁ মই মোৰখিনি খাই লওঁ, কাৰণ টেবলেট খাবলৈ দেৰি হৈ যাব। সেইকাৰণে মই মোৰখিনি খাই লওঁ বুলি ভাবিছোঁ। আৰু এতিয়া মই আপোনালোকক দেখাম আমাৰ কোনখিনি মাটিত খেতি কৰিব, মানে ঘৰতে আৰু চোতালৰ ওচৰতে অকণমান খালী জেগা এখিনি আছে। তো খালী জেগাখিনিনো কিয় পৰি থাকিব লাগে ন, যিহেতু এতিয়া ছিজন হয় শাক চব্জি, গতিকে অকণমান যদি নিজে ঘৰতে চব্জি মানে কৰা যায়, শাক বা তেনেকুৱা যিমানখিনি হয়, তো সেইখিনি কৰিলে কি হয়, মানে কি নিজৰে খোৱাখিনি ওলাব কিনি অনাতকৈ। মাটিখিনিত গোবৰ মিক্স কৰি থৈছে। মাটিখিনি মিষ্টাৰে কালি ৰাতিপুৱাই শুই উঠি, কালি নহয় পৰহিদিনাখন ৰাতিপুৱাই শুই উঠি কোৰ মাৰি মাটিখিনি মানে মিহি কৰি ৰাখিছিলে। তাৰপিছত পৰহি কৰিলে সিমানখিনি, যোৱাকালি দিনটোত অকণমান মাটিখিনি শুকাব দিলে। তাৰপিছত শুকাল যিহেতু, আজি আকৌ ৰাতিপুৱা শুই উঠি এই ঘৰৰ কামখিনি কৰি, মানে ঘৰ ঝাৰু দিয়া, কাপোৰ ধোৱাখিনি কাম কৰি পিনি তাৰপিছত মানে গোবৰ সাৰ আনিলেগৈ। গোবৰ সাৰখিনি এতিয়া ওপৰত ছটিয়াই থৈ দিছে, কোৰ দি মিক্স কৰি ৰাখিছে। তাৰপিছত মানে অহাকালি মানে গুটিখিনি সিঁচি দিব আৰু। তো এতিয়া গাখীৰখিনি ঠাণ্ডা হৈ যাব, খাই লওঁ। আৰু ঠাণ্ডা দিনৰ ৰ'দটো যিহেতু ঢিলা, আৰু আমাৰ ঘৰৰ ভিতৰত মানে কি, ঘৰৰ ভিতৰত খিৰিকীবোৰ ইমান খোলা নহয়, মানে যোনটো আমাৰ মানে সন্মুখৰ ছাইডৰ খিৰিকী এখন খোলা হয়, ড্ৰয়িং ৰুমটো, কিন্তু বাকীবোৰ খিৰিকী খোলা নহয়। মানে ৰাস্তা পিনৰ খিৰিকীবোৰ খোলা নহয়, কিহৰ কাৰণে, ৰাস্তাৰ ওচৰতে যিহেতু ঘৰ, মানে গাড়ী চাড়ী ইমান গৈ থাকে, ইমান ধূলি আহে, সেইকাৰণে মই খিৰিকী নুখুলোৱে। আৰু সেইকাৰণে ঘৰটোৰ ভিতৰত আৰু তলটো যিহেতু টাইলছ লগোৱা, মানে বিৰাট ঠাণ্ডা। সেইকাৰণে মই এতিয়া চুৱেটাৰ পিন্ধি আছোঁ, মানে ঠাণ্ডা লাগি আছে। ভাবিছোঁ গাখীৰখিনি খাই মেলি অকণমান ৰ'দত বহিম, যিহেতু কামখিনিও আজৰি হ'লোঁ। ৰ'দত বহাৰ পিছত আহি পিনি অকণমান টিভি চাম তেনেকৈ বুলি, সেইকাৰণে চুৱেটাৰ পিন্ধি আছোঁ। আৰু যেতিয়া ৰ'দত বহিম তেতিয়া চুৱেটাৰটো বাৰু ৰ'দত দিম, অলপ সদায় দিওঁ গৰম কাপোৰবোৰ। আৰু আমাৰ মেকুৰী পোৱালিটোৰ যোনখন বিচনা, তাই কাপোৰবিলাকো সদায় ৰ'দত দিওঁ, কাৰণ তেতিয়া মানে কি হয়, মেকুৰী যিবোৰ ওকণি হয় বা তেনেকুৱা, আৰু ঠাণ্ডা দিন যিহেতু, আৰু যিহেতু তাইকো মানে টাইলছতে হেৰি কৰি দিওঁ, মানে বিচনা পাতি দিওঁ। সেইকাৰণে যেতিয়া কাপোৰখিনি গৰম হৈ থাকে, তেতিয়া তাই মানে শুই পেলাই ৰাতি শুই ভাল পায় আৰু, সেইটো কথা। তাৰপিছত আৰু
আজি মানে কি মিষ্টাৰে ৰাতি টিভি চাই আছিলে চফাৰত বহি এখন সৰু পাতলা ব্লেংকেট লয় সেই ব্লেংকেটখন আৰু চফা লৈ থাকে যিহেতু মই বিচনাত নলওঁ আৰু সেইখন মানে টিভি চালেই লৈ থাকে তো তাই কি কৰিছে নিজৰ বিচনাৰ পৰা গৈ সেই যে চফাত যে থৈ গ'ল সৰু ব্লেংকেটখনৰ মাজত শুই থাকিলে আকৌ আজি সেইখনো ৰ'দত দিব লাগিব কাৰণ তাই শুই থাকিলে ন সেইটো কাৰণে তাৰপিছত দুদিনমান পিছত ধুবই লাগিব যেনিবা কিন্তু ধোৱাহে নতুনকৈ উলিয়াইছোঁহে মাত্ৰ সেইকাৰণে নুধুওঁ আৰু ৰ'দত দিম আৰু আমি যিহেতু তাইক গা ধুৱাই পিনি চেম্পু দি গা চা ধুৱাওঁ বা ৰাতিপুৱা সদায় গাখীৰ খোৱাৰ পিছত মই মানে তিতা কাপোৰ দি পিনি তাই চকু নাক মানে কি হাগামোটা কৰে যিহেতু পুকতো মুচি দিওঁ তাৰপিছত ভৰি চৰি চব মুচি দিওঁ আৰু মাজে মাজে চেম্পু দি গাও ধুৱাই দিওঁ ইমান লেতেৰাও নহয় তথাপিও যিহেতু মানে কি তাই বাহিৰত চাহিৰত ঘূৰি ফুৰে সেইটো কাৰণে মানে ৰ'দত দিম আৰু এইখন আৰু আমি বহিলেতো আমাৰ কোচত বহে আপোনালোকে মেক্সিমাম টাইম দেখেই মোৰ কোচত বহি থকা এতিয়া যদি মই চফাত বহোঁ তাই আহি মোৰ কোচত বহিব কিন্তু মই থিয় হৈ আছোঁ ন বহা নাই সেইকাৰণে তাই মানে তলত ৰখি আছে তাৰপিছত অকণমান ৰ'দত বহি টিভি চাম তাৰপিছত বাকী কি কৰোঁ দেখাই থাকিম দিনটো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগতে যিমান ভিডিঅ' দিওঁ মানে সপ্তাহত 3-4টা দিওঁ কিন্তু এতিয়া এসপ্তাহত এটা কৈ দি আছোঁ বিশেষ কাৰণত যিহেতু নিজেও খিয়াল ৰখা প্ৰয়োজন বৰ্তমান সময়ত তাৰপিছত আৰু নিজৰ কামখিনিও থাকে সেইকাৰণে আৰু তাৰপিছত আৰু বিশেষ কিনো মানে ঘৰৰ কামখিনি সদায় দেখুৱাই থাকিম ন কণ্টেণ্ট বোলাওতো বস্তু এটা আছে গতিকে মানে কি যিখিনি পাৰোঁ সেইখিনি দেখাইছোঁ আৰু কেইদিনমান পিছত এসপ্তাহত এটা এইপিনে এতিয়া মই চাই আছোঁ টিভি লাফটাৰ চেফ আৰু লাফটাৰ চেফ নেদেখাওঁ ভিডিঅ'ত কাৰণ কপিৰাইট আহে সেইকাৰণে এদিন কপিৰাইট আহি গৈছিলে সেইকাৰণে আৰু এতিয়া মই মানে টিভি চাই খাবলৈ লৈছোঁ এইপিনে কমলা আনি থোৱা হৈ আছে যি কি মই এটাহে খাইছোঁ এই কমলা তাৰপিছত এইপিনে মানে ডালিম আছে এয়া তাৰপিছত আকৌ লগতে এইটো মধুৰিআম ইমান ডাঙৰ মধুৰিআমটো বহুত ডাঙৰ মধুৰিআমটো বহুত ডাঙৰ তো এতিয়া মই মধুৰিআম অকণমান খাম কাটি পেলাই কমলাখিনি এতিয়া নাখাওঁ কমলাখিনি ৰ'দত বহিহে খাব পৰা যায় আৰু এতিয়া মানে টিভি চাই বহি অলপমান মধুৰিআম খাম ইমান ডাঙৰ মধুৰিআমটোতো খাব নোৱাৰোঁ গোটেইটো অলপমান খাম চাওকচোন কিমান ডাঙৰ তো এতিয়া এইখিনি ধুনীয়াকৈ কাটি ল'লোঁ এয়া ডালিম এটা গোটেইখিনি উলিয়াই ল'লোঁ আৰু নিমখ সানি লৈছোঁ অকণমান আৰু এইটো মধুৰিআমৰ এপিচ মানে অলপমান ইমানটুকুমান কাটি ধুনীয়াকৈ টুকুৰা কৰি এয়া নিমখ সানি লৈছোঁ কি মই যেতিয়া এইবাৰ হাউলীত ৰাস চাব গৈছিলোঁ ৰাস চাব যাওঁতে মানে কি আমি এনেকৈ মধুৰিআম খাইছিলোঁ আৰু দোকান এখন লগাইছিল তাৰপিছত মধুৰিআম খাইছিলোঁ ধুনীয়াকৈ এনেকৈ টুকুৰা কাটি তাৰপিছত তাত নিমখ সানি আৰু চাটনি মিক্স কৰি দিছে তাৰপিছত এডাল বাঁহৰ খিলি দিছে খাবলৈ মানে ইমান টেষ্টি লাগিছিলে খাই চাটনি মিক্স কৰি দিওঁতে এতিয়া মই যেতিয়া মধুৰিআম খাওঁ তেতিয়া মানে এনেকৈ টুকুৰা কাটি নিমখ সানি লওঁ ভাল লাগে খাই পিনি তো এতিয়া এইখিনি খাই লওঁ এয়া আৰু চাবনে আমাৰ মেকুৰী পোৱালিটো চাওকচোন এই চাওক মই যে খাব ল'লোঁ তাই আহি ক'ত খোলে চাওকচোন মোৰ কোচত খোলে মানে চফাত বহিবই নোৱাৰি তাই মানে আহি পেলাই এনেকৈ শুব আৰু আধা ঘণ্টামান পিছত তাইক মাছ দি পেলাই ভাত দিম মই খাই লওঁ আগতীয়াকৈ আপোনালোকে কমেণ্ট কৰি জনাবচোন এনেকৈ মধুৰিআম আপোনালোকে নিমখ সানি খায়নে টেষ্টি লাগে বহুত মই সেই হাউলি ৰাস চাব যাওঁতে এবাৰ খাই পাইছোঁ তেতিয়াৰ পৰা যেতিয়া মধুৰিআম খাওঁ এনেকৈ মানে টুকুৰা কাটি নিমখ সানি খাওঁ তাত বাৰু চাটনি মিক্স কৰিছিল কিবা ধনিয়া বা তেনেকুৱা চাটনি মিক্স কৰিছিল ধনিয়া পাত দি পেলাই পিচি এনেকুৱা চাটনি মিক্স কৰিছিল কিন্তু মোৰ ওচৰত চাটনি নাই যিহেতু অকল নিমখ সানি খাই দিওঁ এতিয়া এইখিনি খাই পিনি অকণমান আকৌ ৰ'দত বহিম আৰু চুৱেটাৰটো অকণমান ৰ'দত দিম বাহিৰলৈ যাম যিহেতু ঘৰত থাকিলে ঠাণ্ডাৰ কাৰণে পিন্ধি আছোঁ আৰু তাইক মাছ দি পেলাই ভাত কেইটামান খুৱাই দিম আজি বেলেগ বিশেষ কাম নাই আৰু তেনেকুৱা খোৱা বোৱাই কাম আৰু শাকৰ গুটি পেলাবলৈ মাটিখিনি গোবৰ সাৰ মিক্স কৰি ধুনীয়াকৈ থৈ দিছে তো আজিতো শুকাব দিব কাইলৈ পেলাব এয়া
ইমানকণে জেগা অলপমান হ'ব আৰু এনেকৈ এইখিনিত দিব ধনিয়া গুটি, এই লাইনটোত দিব পালেং শাকৰ গুটি, সেই লাইনটোত দিব মূলা শাক, সিফালে কবি ৰুব অকণমান বেছিকৈ থকাখিনি, এনেকৈ এইকেইটা লাইন কৰি দিছে আৰু। তো সেয়াই সিমানখিনি আছিল আমাৰ খেতি মাটিখিনি, অলপ মানে হয় জেগাখিনি, তাতে অলপ অলপকৈ কৰিব আৰু যিমানখিনি আতে। তো এতিয়া চুৱেটাৰটো ৰ'দত দি থৈ আহিলোঁ, আকৌ চুৱেটাৰ ৰ'দত দিবগৈ, ৰ'দত ৰখি ৰখি নাৰিকল তেলৰ বুটলটো ৰ'দত দি থৈছিলোঁ, গতিকে চুলিত তেল লগাই ল'লোঁ। এয়া পূৰা বেছিকৈ লগাইছোঁ তেলখিনি, কাৰণ অহা কাইলৈ চেম্পু কৰি দিম সেইকাৰণে। তো আজিৰ ভিডিঅ'টো ইমানখিনিয়ে সামৰণি মাৰিছোঁ। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।